বন্ধুসকল, কেতিয়াবা আমাৰ জীৱনত আমি নিজকে কঠিন সময়ত পাওঁ। কেতিয়াবা ডাঙৰ ডাঙৰ সিদ্ধান্ত ল'ব লগা হয়, কিন্তু সেই সিদ্ধান্ত সঠিক নে ভুল আমি নাজানো। সেই সিদ্ধান্তই আমাৰ জীৱনত সুখ কঢ়িয়াই আনিব নে বিপদ কঢ়িয়াই আনিব সেইটোও আমি নাজানো। কিন্তু কেতিয়াবা সঠিক সিদ্ধান্ত লোৱাৰ আমাৰ জ্ঞান নাথাকে আৰু আমি খৰখেদাকৈ সিদ্ধান্ত লওঁ আৰু সেই সিদ্ধান্তবোৰৰ বাবেই আমাৰ জীৱনটো সুখী হ'ব পাৰে, নহ'লে আমাৰ জীৱনটো নৰকতকৈও বেয়া হ'ব পাৰে। সেইবাবেই আমাৰ জীৱনৰ সফলতাৰ বাবে সঠিক সিদ্ধান্ত লোৱাটো অতি প্ৰয়োজনীয়। গতিকে আজিৰ বুদ্ধৰ কাহিনীৰ জৰিয়তে জানিম যে জীৱনত কেনেকৈ সঠিক সিদ্ধান্ত ল'ব পাৰি আৰু লগতে এইটোও জানিম যে সঠিক সিদ্ধান্ত লোৱাৰ উপায় কি। যদি আপুনি ইয়াৰ আগতে আমাৰ জীৱন প্ৰেৰণা চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে কৰি লওক, কাৰণ এই চেনেলটোৱে আপোনাক এনেধৰণৰ প্ৰেৰণাদায়ক কাহিনী আগবঢ়াই থাকিব। এতিয়া আমি কোনো পলম নকৰাকৈ কাহিনীটো আৰম্ভ কৰোঁ। কিছু বছৰৰ আগতে এজন বুদ্ধ সন্যাসীয়ে সৰু এখন ৰাজ্যত বাস কৰিছিল, য'ত সকলো ঠাইতে তেওঁৰ জ্ঞানৰ বিষয়ে বহুত আলোচনা হৈছিল। সেই বুদ্ধ বৃক্ষু বৰ জ্ঞানী আছিল। দূৰ দূৰণিৰ পৰা মানুহ আহিছিল তেওঁৰ ওচৰলৈ, যাতে সেই লোকসকলে তেওঁৰ পৰা তেওঁলোকৰ সমস্যাৰ সমাধান লাভ কৰিব পাৰে। যিকোনো ধৰণৰ সমস্যা লৈ তেওঁৰ ওচৰলৈ নাহক কিয়, তেওঁ নিশ্চিতভাৱে সমস্যাটো সমাধান কৰিছিল। যেতিয়াই কাৰোবাৰ সমস্যা শুনি থাকে, তেতিয়া সেই সমস্যাটো অতি মনোযোগেৰে শুনে আৰু বুজি পায়, সেই সমস্যাত বিলীন হৈ যায় আৰু তাৰ পিছত কিছু সময় চকু মুদি সমস্যাটোৰ বিষয়ে ভালদৰে চিন্তা কৰে। তাৰ পিছত সেই সমস্যাটোৰ সমাধান দিয়ে। এনে সময়ত যিকোনো ব্যক্তিয়ে তেওঁৰ বিষয়ে এটা কথাই ভাবিছিল, হয়তো এই সাধুজনৰ এনেকুৱা কিবা অলৌকিক শক্তি আছে যাৰ পৰা তেওঁ সমাধান বিচাৰে আৰু তাৰ পিছত আমাক কয়। এবাৰ এজন ভদ্ৰলোকে বুদ্ধ সন্যাসীক সুধিলে যে তেওঁৰ কোনো অলৌকিক শক্তি আছে নেকি যাৰ বাবে তেওঁ সমস্যাটোৰ সমাধান বিচাৰিবলৈ সক্ষম হয়। সেই ব্যক্তিৰ এই কথা শুনি ঋষিয়ে জোৰেৰে হাঁহিবলৈ ধৰিলে। সেই ব্যক্তিজনে কোৱা কথা তেওঁ কোনো সঁহাৰি নিদিলে। এই বৌদ্ধ সন্যাসী যিখন ঠাইত বাস কৰিছিল, সেই ৰাজ্যখনত সংঘটিত হয় এক অদ্ভুত ঘটনা। যিখন গাঁৱত বৌদ্ধ সন্যাসীয়ে বাস কৰিছিল, সেইখন গাঁৱতে এগৰাকী বৃদ্ধা বাস কৰিছিল, যিগৰাকীয়ে গোটেই ঘৰখনতে অকলে বাস কৰিছিল আৰু তেওঁৰ এই পৃথিৱীত কোনো নাছিল। তাইৰ এখন সৰু খেতি আছিল, য'ত তাই কাম কৰিছিল আৰু খাদ্যৰ ব্যৱস্থা কৰিছিল। এদিনাখন 4জন বন্ধু সেই ৰাজ্যৰ মাজেৰে নিজৰ ঘৰৰ ফালে গৈ আছিল। বিভিন্ন গাঁৱৰ বাসিন্দা আছিল যদিও একেলগে কাম কৰাৰ বাবে বন্ধুত্ব গঢ়ি উঠিছিল। এবছৰ আন এখন গাঁৱত কাম কৰি টকা উপাৰ্জন কৰি এতিয়া তেওঁলোকে নিজৰ ঘৰলৈ গৈ আছিল। এইটো বহু পুৰণি দিনৰ কথা, যেতিয়া গাড়ী, বাছ, ৰিক্সা আদি নাছিল। আগতে যেতিয়া মানুহে খোজকাঢ়ি যাত্ৰা কৰিছিল, সেই 4জন বন্ধুৱেও খোজকাঢ়ি যাত্ৰা কৰি আছিল। সেই 4জন বন্ধুৱে নিজৰ টকা সংগ্ৰহ কৰি গাঁৱৰ ফালে গৈ আছিল। 4জনে নিজৰ টকা এটা সুকীয়া টোপোলাত ৰাখিছিল। তেওঁলোকৰ সকলো উপাৰ্জন সেই টোপোলাটোতে আছিল। তেতিয়া সেই 4জন বন্ধুৰ এজনে কয়, বন্ধুসকল, যদি আমি আমাৰ টকাবোৰ এনেকৈ পৃথকে পৃথকে ৰাখো, তেতিয়া চুৰি হ'ব পাৰে। আমাৰ সকলো টকা এটা টোপোলাত নাৰাখো কিয়, যাতে আমি সকলোৱে মনোযোগ দিব পাৰো আৰু আমাৰ টকা নিৰাপদ থাকিব। আৰু যেতিয়া আমি আমাৰ গাঁৱৰ ওচৰ চাপিম আৰু আমি পৃথক হৈ যাম, তেন্তে আমি তাত আমাৰ অংশবোৰ ভাগ কৰি ল'ম। সেই 3জন বন্ধুৱে যুৱকজনৰ কথাত সন্মতি দিলে আৰু একেলগে নিজৰ টকাখিনি এটা টোপোলাত ভৰাই সকলো নিজৰ গাঁৱৰ ফালে আগবাঢ়ি গ'ল। খোজকাঢ়ি থাকোতে বহু সময় পাৰ হৈ গৈছিল আৰু এতিয়া ৰাতি হ'বলৈ ওলাইছিল। তাৰ পিছত আগুৱাই গৈ থাকোতে তেওঁলোকে এটা ঘৰ দেখিলে, য'ত সেই একেজনী বৃদ্ধাই অকলে বাস কৰি আছিল। ইতিমধ্যে ৰাতিৰ সময় হৈছিল আৰু এই 4জন বন্ধুক থাকিবলৈ কিছু ঠাইৰ প্ৰয়োজন হৈছিল। এই কথাত 4জনে একেলগে পৰিকল্পনা কৰিলে যে এই ঘৰটোতে আজি ৰাতিটো কটাব। সেই 4জন বন্ধুৱে সেই ঘৰৰ ফালে আগবাঢ়ি গৈ দুৱাৰত টুকৰ মাৰিলে। তেতিয়া বৃদ্ধাজনীয়ে দুৱাৰখন খুলিলে আৰু সেই বন্ধুসকলৰ এজনে হাত জোৰ কৰি ক'লে, মা, আমি আমাৰ গাঁৱৰ ফালে গৈ আছো, কিন্তু ৰাতি হৈছে আৰু আমি ইমান দেৰিলৈকে যাত্ৰা কৰিব নোৱাৰো। আমি আপোনাক অনুৰোধ কৰিছো যে আমাক ইয়াত এৰাতি থাকিবলৈ অনুমতি দিয়ক। ৰাতিপুৱাৰ লগে লগে আমি ইয়াৰ পৰা ওলাই যাম। বহু বিবেচনাৰ অন্তত বৃদ্ধাজনীয়ে কয়, তোমালোক সকলোৱে আজি ৰাতি ইয়াত থাকিব পাৰা। বৃদ্ধাজনীয়ে সকলোৰে বাবে খাদ্য ৰান্ধি পেট ভৰাই খুৱাইছিল। ইয়াৰ পিছত সেই বন্ধুসকলে টকাৰ টোপোলাটো বৃদ্ধাজনীক গতাই দি ক'লে, মা, এই টোপোলাটোত আমাৰ বছৰটোৰ উপাৰ্জন আছে। আমি এতিয়ালৈকে থকা সকলো টকা তাত ৰাখিছো আৰু এতিয়া আমি আপোনাৰ হাতত তুলি দিছো, কাৰণ আমি চাৰিওটাতকৈ আপোনাৰ ওচৰত ই অধিক নিৰাপদ হ'ব। আমি মাত্ৰ বিচাৰো যে আমাৰ 4জনৰ মাজৰ কোনোবা এজনে যদি সেই টকাখিনি ল'বলৈ আহে, তেন্তে আপুনি এই টোপোলাটো নিদিব যেতিয়ালৈকে আমি 4জনে একেলগে নাহো। তেতিয়া বৃদ্ধাজনীয়ে কয়, ঠিক আছে ল'ৰা, এই টোপোলাটো
মই তোমালোকক তেতিয়াহে দিম যেতিয়া তোমালোক চাৰিজনেই মোৰ ওচৰলৈ একেলগে আহিবা। সেই টকাৰ টোপোলাটো বৃদ্ধাজনীক দিয়াৰ পিছত চাৰিওজন বন্ধুৱে নিৰ্বিকাৰ হৈ পৰে যে এতিয়া তেওঁলোকৰ টকা নিৰাপদ আছে আৰু তেওঁলোকে খাদ্য খাই গভীৰভাৱে শুই থাকে। পিছদিনা ৰাতিপুৱা যেতিয়া চাৰিওজনে সাৰ পায় তেতিয়া সকলোৱে নিজৰ পৰৱৰ্তী যাত্ৰাৰ প্ৰস্তুতি আৰম্ভ কৰে। সেই সময়ত চাৰিজন বন্ধুৰ ভিতৰত এজন অলপ কুটিল আছিল। তেওঁ বন্ধুসকলক ক'লে, ভাইসকল, এই বৃদ্ধাগৰাকীয়ে আমাক গোটেই ৰাতি আতিথ্য দিছে, খুৱাইছে আৰু শুবলৈ ভাল বিচনা প্ৰদান কৰিছে। ৰাতি মূৰটো ঢাকিবলৈ ছালৰ ব্যৱস্থা কৰি দিছে আৰু তাৰ বাবে আমি এতিয়ালৈকে একো কৰা নাই। সেই বুঢ়ীমায়ে অকলে পথাৰত কাম কৰি আছে। আমি সকলোৱে ইয়াৰ পৰা যোৱাৰ আগতে বৃদ্ধাগৰাকীক সহায় কৰিব নোৱাৰোনে? সেই দুষ্ট বন্ধুজনে মনতে এটা পৰিকল্পনা কৰিছিল যে তেওঁ কেনেবাকৈ সেই বৃদ্ধাজনীৰ পৰা টোপোলাটো পাব। বাকী তিনিজন বন্ধুৱে তেওঁৰ কথাত একমত হয় আৰু তেওঁলোকে সকলোৱে একেলগে আহি সেই বৃদ্ধাগৰাকীক সহায় কৰে, অৰ্থাৎ পথাৰত কাম কৰে। সকলোৱে একেলগে পথাৰত কাম কৰি আছিল। বহু সময় কাম কৰাৰ পিছত সেই কুটিল বন্ধুজনে আন তিনিজন বন্ধুক কয়, বন্ধুসকল, মোৰ বৰ পিয়াহ লাগিছে, মই সেই বৃদ্ধাজনীৰ পৰা পানী বিচাৰি আনোগৈ। বাকী বন্ধুসকল এতিয়া বৰ ভাগৰুৱা আৰু বৰ পিয়াহ লাগিছিল, গতিকে সেই তিনিজন বন্ধুৱে তেওঁক তাৰ পৰা ওলাই যাবলৈ কয় আৰু লগত পানী আনিবলৈ কয়। সেই দুষ্ট বন্ধুজন সেই বৃদ্ধাজনীৰ ওচৰ পোৱাৰ লগে লগে তেওঁ বৃদ্ধাজনীক কয়, মা, এতিয়া আমি ইয়াৰ পৰা ওলাই যাম, অনুগ্ৰহ কৰি আমাৰ টকাৰ টোপোলাটো ঘূৰাই দিয়ক। তেনেতে মহিলাগৰাকীয়ে কয়, নহয় নহয়, তোমালোকে চাৰিজনে একেলগে নথকালৈকে মই সেই টোপোলাটো কাকো দিব নোৱাৰো। তাৰ পিছত দুষ্ট ল'ৰাজনে সেই তিনিজনৰ ফালে আঙুলিয়াই কয়, ঠিক আছে, গতিকে বাকী তিনিজন বন্ধুকো সুধি লওঁ। তিনিওজন বন্ধুৱে যেতিয়া দুষ্ট বন্ধুজনৰ ইংগিতটো দেখি তিনিওজনে ভাবিলে যে আমাৰ বন্ধুৱে আমাৰ বাবে পানী আনিব বিচাৰিছে, সেয়েহে তেওঁ আমাৰ অনুমতি বিচাৰিছে। তেতিয়া সেই তিনিজন বন্ধুৱে ইংগিতত ঠিক আছে বুলি ক'লে। এইটো দেখি বৃদ্ধাগৰাকীয়ে অনুভৱ কৰিবলৈ ধৰিলে যে এতিয়া চাৰিজনেই ইয়াৰ পৰা ওলাই যাব বিচাৰিছে আৰু সিহঁতে নিজৰ টোপোলাটো বিচাৰিছে। গতিকে বৃদ্ধাগৰাকীয়ে টোপোলাটো আনি সেই দুষ্ট বন্ধুজনৰ হাতত দি দিলে। সেই দুষ্ট বন্ধুজনে টোপোলাটো হাতত লৈ তাৰ পৰা পিছফালৰ বাটেৰে গুচি গ'ল আৰু বাকী তিনিজন বন্ধু কামত ব্যস্ত হৈ থাকিল। কিছু সময়ৰ পাছত পথাৰত কাম কৰি থকা বৃদ্ধাজনীৰ ওচৰলৈ উভতি আহোঁতে বৃদ্ধাজনীক কয়, মা, আমাৰ বন্ধুজন মাত্ৰ পানী আনিবলৈ আহিছিল, কলৈ গ'ল? এতিয়া বৃদ্ধাগৰাকীয়ে কয় যে পানী খাবলৈ আহিছিল নেকি, কিন্তু তেওঁ কৈ আছিল যে আমি চাৰিজনেই যাম, অনুগ্ৰহ কৰি আমাৰ টকাৰ টোপোলাটো আমাৰ হাতত তুলি দিয়ক। তেতিয়া তিনিজনেই আচৰিত হ'ল। বুঢ়ীমাক কয়, মা, আমি কেতিয়া ক'লো যে আমি টোপোলাটো বিচাৰিছো? আমাৰ পিয়াহ লাগিছিল, গতিকে আমি পানীৰ ইংগিত দিছিলো। তেতিয়া বৃদ্ধাগৰাকীয়ে তিনিজনক কয়, কিন্তু এতিয়া সি টোপোলাটো লৈ গুচি গৈছে। তাৰ পিছত তিনিজন বন্ধুৱে মূৰত ধৰি কান্দিবলৈ আৰম্ভ কৰে আৰু কয়, মা, তাত আমাৰ সকলো উপাৰ্জনৰ টকা আছিল, সি অকলে লৈ পলাই গৈছে। আমি আপোনাক কৈছিলোঁ যে আমি চাৰিজনে একত্ৰিত নোহোৱালৈকে আপুনি সেই টোপোলাটো কাকো দিব নালাগে, তেন্তে আপুনি কিয় এনে কৰিলে? এইটো সম্পূৰ্ণ আপোনাৰ দোষ। আমি আপোনাক সেই টোপোলাটো নিৰাপত্তাৰ বাবে দিলোঁ আৰু আপুনিও তেনেকুৱা মানুহৰ হাতত দি দিলে যিয়ে আমাৰ সকলো টকা চুৰি কৰি ল'লে। আমি এইটো সহ্য নকৰোঁ। আমি ৰজাৰ ওচৰলৈ গৈ ৰজাৰ ওচৰত তোমাৰ বিষয়ে অভিযোগ কৰি ন্যায় বিচাৰিম। এতিয়া এই বিষয়টোত কেৱল ৰজাইহে সিদ্ধান্ত ল'ব। তিনিজন ল'ৰাই খঙত ৰজাৰ দৰবাৰত উপস্থিত হৈ সকলো সমস্যা ৰজাৰ আগত কয়। ৰজাই যেতিয়া তিনিওজন ডেকা ল'ৰাৰ কথাবোৰ ভালদৰে শুনি থাকে তেতিয়া ততাতৈয়াকৈ বৃদ্ধাগৰাকীক ৰাজদৰবাৰত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়ে। ৰজাৰ আদেশত ৰজাৰ সৈন্যই ততাতৈয়াকৈ বৃদ্ধাগৰাকীক ৰাজ্যিক আদালতত হাজিৰ কৰে আৰু ৰজাই বৃদ্ধাগৰাকীক আদালতত দোষী ঘোষণা কৰি কয় যে যেতিয়া তেওঁলোকে আপোনাক কৈছিল যে সেই টকাখিনি কাকো দিব নালাগে, যেতিয়ালৈকে চাৰিজনেই সেই টোপোলাটো ল'বলৈ একেলগে নাহে, আপুনি সেই টোপোলাটো সেই একক ব্যক্তিক দিয়া উচিত নাছিল। দুখ আপোনাৰ আৰু এতিয়া ক্ষতিপূৰণ আপুনি দিব লাগিব। তেওঁলোকৰ টকা ঘূৰাই দিব লাগিব। ৰজাৰ এই আদেশ শুনি বুঢ়ীয়ে তীক্ষ্ণভাৱে কান্দিবলৈ আৰম্ভ কৰে আৰু ৰজাৰ ওচৰত সহায়ৰ বাবে আবেদন জনায়। আৰু তাই কয় যে হে মহাৰাজ, মই এগৰাকী বৃদ্ধা আৰু মোৰ হাতত ইমান টকা নাই আৰু মোৰ ঘৰত এনেকুৱা কোনো মানুহো নাই যিয়ে টকা উপাৰ্জন কৰে। মোৰ হাতত পৰ্যাপ্ত টকা নাই যে মই ঘূৰাই দিব পাৰোঁ। মই অকলশৰীয়া আৰু অসহায়। অনুগ্ৰহ কৰি মোক দয়া কৰক। কিন্তু ৰজাই সেই মহিলাগৰাকীৰ কথা নুশুনিলে আৰু মহিলাগৰাকীয়ে কান্দি কান্দি নিজৰ ঘৰৰ ফালে গৈ আছিল। তেতিয়া সেই বৃদ্ধাগৰাকীয়ে সেই একেজন বৌদ্ধ সন্যাসীক লগ পালে।
যিয়ে আগতে যিকোনো সমস্যা অতি সহজে সমাধান কৰিছিল। তেতিয়া বৌদ্ধ সন্যাসীয়ে বৃদ্ধাগৰাকীক সুধিলে, কি হৈছে আই, তুমি ইমান দুখী হৈছা কিয়? তুমি কিয় কান্দিছা? আৰু তেতিয়া বৃদ্ধাগৰাকীয়ে কান্দি কান্দি সাধুক সকলো কথা কয়। ইয়াৰ পিছত তাই কয়, হে সন্যাসী, ইয়াত দুখটো কেৱল মোৰেই। তেওঁলোকেতো কৈছিলেই যে যেতিয়ালৈকে আমি চাৰিজনে একত্ৰিত নহওঁ তেতিয়ালৈকে টোপোলাটো কাকো নিদিব। কিন্তু মই বুদ্ধিভ্ৰষ্ট হৈ সকলো টকা এজন মানুহক দি দিলো আৰু সি সকলো টকা লৈ গুচি গ'ল। কিন্তু এতিয়া মই বুজি পোৱা নাই মই ইমান টকা ক'ৰ পৰা পাম আৰু কেনেকৈ সংগ্ৰহ কৰিম। আনকি এতিয়া ৰজাই আদেশ দিছে যে মই টকাখিনি ঘূৰাই দিব লাগিব। তেতিয়া সন্যাসীয়ে বৃদ্ধাগৰাকীক কয়, তুমি নাকান্দিবা, মই কোনো উপায় বিচাৰিম। এই বুলি কৈ সাধুজনে তাতে বহি যায় আৰু কিছু সময় চকু মুদি চিন্তা কৰে আৰু মনে মনে সমস্যাৰ সমাধান বিচাৰে। বহুত চিন্তা কৰাৰ পিছত চকু মেলি কয়, হে আই, ৰজাই ভুল সিদ্ধান্ত লৈছে। তুমি যি কৰিলা তাত তোমাৰ কোনো দুখ নাই। এই কথা শুনি বৃদ্ধাগৰাকী হঠাৎ নিমাত হৈ ভাবিবলৈ ধৰিলে, ৰজাৰ সিদ্ধান্ত কেনেকৈ ভুল হ'ব পাৰে। তেওঁ সকলোৰ বিচাৰ কৰে, গতিকে তেওঁ মোৰ লগত কেনেকৈ অন্যায় কৰিব। চাৰিওফালে থিয় হৈ থকা সকলোৱে সাধু আৰু বৃদ্ধাগৰাকীয়ে কোৱা কথাবোৰ শুনি আছিল। তেওঁলোকেও আচৰিত হৈছিল যে ৰজাৰ সিদ্ধান্ত কেনেকৈ ভুল হ'ব পাৰে। তেওঁৰ কথা শুনি থিয় হৈ থকা মানুহবোৰে ক'লে, ৰজাৰ ভুল কেনেকৈ হ'ব পাৰে? এই বৃদ্ধাগৰাকীয়ে চাৰিওটাৰে টকা মাত্ৰ এজনক দি ভুল কৰিছে। এনে অৱস্থাত এই বৃদ্ধাগৰাকীয়ে নিশ্চয় তেওঁলোকৰ নিজৰ টকা ঘূৰাই দিব লাগে। তেতিয়া সাধুজনে নিমাত বৃদ্ধাগৰাকীক ক'লে, যোৱা গৈ ৰজাঘৰত কোৱা যে আপোনাৰ সিদ্ধান্ত ভুল। প্ৰথমতে বৃদ্ধাগৰাকীয়ে যথেষ্ট সাহস গোটাব পৰা নাছিল যে সম্পূৰ্ণ আদালতত গৈ আপোনাৰ সিদ্ধান্ত ভুল বুলি ক'ব পাৰিব। পুনৰ সাধুজনৰ উপদেশত তাই ৰাজদৰবাৰলৈ উভতি আহি ভয়তে ক'লে, হে মহাৰাজ, আপোনাৰ সিদ্ধান্ত ভুল। এই কথা কৈ তাই ৰজাৰ আগত গোটেই সত্যটো ক'লে। বৃদ্ধাগৰাকীয়ে কোৱা কথাবোৰ শুনি ৰজাৰ বৰ খং উঠিল আৰু বৃদ্ধাগৰাকীক ক'লে, সেই সাধু কোনে মোৰ সিদ্ধান্ত ভুল বুলি ঘোষণা কৰিছে? তেওঁ ভাবিছে যে মই সঠিক সিদ্ধান্ত লোৱা নাই। মই প্ৰতিদিনে বহু সিদ্ধান্ত লওঁ, কিন্তু আজিলৈকে কোনেও মোৰ সিদ্ধান্ত ভুল বুলি কোৱা নাই। ৰজাই আৰু ক'লে, ঠিক আছে তেন্তে সেই সাধুজনক মাতি তেওঁক বিচাৰ কৰিব দিওঁ। যদি সেই সাধুজনে সঠিক ৰায় নিদিয়ে তেন্তে মই তেওঁক মৃত্যুদণ্ড দিম। লগে লগে ৰজাই তেওঁৰ সৈন্যসকলক সেই সাধুজনক আনিবলৈ আদেশ দিলে। এই খবৰ সমগ্ৰ চহৰখনতে বিয়পি পৰিল আৰু সকলোৱে জানিবলৈ আগ্ৰহী হৈ পৰিল যে ৰজাৰ সিদ্ধান্ত ভুল বুলি কোৱা সাধুজন কোন আৰু এতিয়া তেওঁ নিজেই বিচাৰ কৰিবলৈ আহি আছে। কিছু সময়ৰ পাছত সেই সৈন্যসকলে সাধুজনৰ সৈতে ৰাজ্যিক আদালতত উপস্থিত হ'ল। ৰজাঘৰত সকলো উপস্থিত আছিল। সেই সাধুক দেখি ৰজাই ক'লে, মহাৰাজ, মই দিয়া সিদ্ধান্তটোক কিয় ভুল বুলি ভাবে? এই বৃদ্ধাগৰাকীয়ে চাৰিওজনৰ সান্নিধ্যতহে টকাৰ টোপোলাটো দিম বুলি প্ৰতিশ্ৰুতি দিছিল যদিও টকাৰ টোপোলাটো মাত্ৰ এজন ব্যক্তিৰ হাতত তুলি দিলে। তেওঁ নিজৰ প্ৰতিশ্ৰুতি ভংগ কৰিছে। ইয়াৰ দ্বাৰা এজন ব্যক্তিক টকা দিব নালাগিছিল। এতিয়া বাকী টকাখিনি তেওঁ ঘূৰাই দিব লাগিব। সিহঁতৰ সকলো টকা লৈ সি পলাই গ'ল, গতিকে তেওঁৰ দুখ আছিল, নহয়নে? এতিয়া এই বৃদ্ধাই বাকী টকা ঘূৰাই দিব লাগিব, গতিকে মোৰ সিদ্ধান্ত কেনেকৈ ভুল হ'ল? ইয়াৰ পিছত বৌদ্ধ সন্যাসীয়ে অতি ভদ্ৰভাৱে কয়, হে ৰজা, এইটো আপোনাৰ সিদ্ধান্ত আছিল, কিন্তু মই আপোনাক কিবা এটা ক'ব বিচাৰিছো। এই কথাত ৰজাই কয়, ঠিক আছে, কোৱা, কি ক'ব বিচাৰিছা? তেতিয়া ঋষিয়ে অতি ভদ্ৰভাৱে কয়, হে ৰজা, প্ৰতিশ্ৰুতি অনুসৰি এই চাৰিজন বন্ধুৰ উপস্থিতিতহে টোপোলাটো দিয়া হ'ব। আৰু এতিয়া ইয়াত মাত্ৰ তিনিজনহে আছে। চতুৰ্থজন ক'ত? তেওঁলোকক কওক যে এই তিনিজনে চতুৰ্থ বন্ধুক ঘূৰাই আনিব লাগে, তেতিয়াহে তেওঁলোকৰ টকা ঘূৰাই দিয়া হ'ব। একেই প্ৰতিশ্ৰুতি দিয়া হৈছিল যে চাৰিওজন একেলগে নোহোৱালৈকে টকা ঘূৰাই দিয়া নহ'ব। এই বুঢ়ীয়ে যদি টকাখিনি ঘূৰাই দিয়ে তেতিয়া তাইৰ নিজৰ প্ৰতিশ্ৰুতি ভংগ কৰিব। এইটোও ঠিক নহয়। যদি আপুনি তেওঁলোকৰ টকা ঘূৰাই দিয়াটো বিচাৰে তেন্তে তেওঁলোকক কওক যে তেওঁলোকে প্ৰথমে গৈ তেওঁলোকৰ বন্ধুক ঘূৰাই আনিব লাগিব। সেই ৰাজ্যিক আদালতত বহি থকা সকলোৱে এই সিদ্ধান্ত শুনি বৰ আনন্দিত হৈ সাধুজনৰ কথাত সন্মতি দিবলৈ ধৰিলে। সেই সাধুজনৰ জ্ঞানকো সকলোৱে প্ৰশংসা কৰিছিল। লগে লগে ৰজাই সেই সাধুজনৰ আগত মূৰ দুৱাই হাত জুৰি কয়, হে মহাৰাজ, আপোনাৰ এই সিদ্ধান্ত ইমান সঠিক কেনেকৈ হ'ব পাৰে? মই কিয় এনেকৈ নাভাবিলো? তেতিয়া সেই ঋষিয়ে ৰজাক কয়, হে ৰজা, তোমাৰ আৰু বহুতো কাম আছে, গোটেই দিনটো ব্যস্ত হৈ থাকে আৰু
খৰখেদাকৈ সিদ্ধান্ত ল'ব লাগে। কথাটো আপুনি শুনিছিল, বুজি পাইছিল, কিন্তু চাবলৈ ভুল কৰিলে। আপুনি ওপৰে ওপৰে দেখিছিল। এই বিষয়টো যদি আপুনি গভীৰভাৱে চোৱা হ'লহেঁতেন তেন্তে আপুনিও এই সিদ্ধান্তত উপনীত হ'লহেঁতেন। যদিহে আমি কোনো বিষয়ৰ গভীৰতালৈ নাযাওঁ তেতিয়ালৈকে আমি তাৰ সঠিক সমাধান বিচাৰি নাপাওঁ। আমাৰ বেছিভাগেই কেৱল খৰখেদাকৈ সিদ্ধান্ত ল'ব বিচাৰে। কথাটো যিমানেই গুৰুতৰ নহওক কিয় আমি মাত্ৰ আমাৰ অধিকাৰ বিচাৰো, আমাৰ নাম থাকিব লাগে। যদিও সেই সিদ্ধান্ত আমাৰ বাবে ক্ষতিকাৰক, কিন্তু আমি কথাটোৰ গভীৰতালৈ যাবলৈ নাভাবো। তেতিয়া ৰজাই সেই সাধুজনক কয়, মহাৰাজ, আপোনাৰ কিবা ঐশ্বৰিক শক্তি আছেনে? আপোনাৰ এনেকুৱা কিবা অলৌকিক শক্তি আছেনে যাক আপুনি প্ৰশ্ন কৰে আৰু তাই আপোনাক সমাধান কয়, যাৰ বাবে আপুনি সঠিক সিদ্ধান্ত ল'বলৈ সক্ষম হয়? সাধুজনে ৰজাৰ এই কথা শুনি হাঁহি হাঁহি কয় যে, হে মহাৰাজ, এই প্ৰশ্নটো মোক এতিয়ালৈকে বহুতে সুধিছে আৰু মই আজিলৈকে কাকো ইয়াৰ উত্তৰ দিয়া নাই। কিন্তু আপুনি আমাৰ ৰাজ্যৰ ৰজা, গতিকে মই আপোনাক এই প্ৰশ্নৰ উত্তৰ দিম। মোৰ এনে কোনো ঐশ্বৰিক বা অলৌকিক শক্তি নাই। মই মাত্ৰ সকলোবোৰ গভীৰভাৱে ভাবো আৰু চিন্তা কৰো আৰু তেতিয়া বহু সমাধান মোৰ মনলৈ আহে। তাৰ পিছত সেই সমাধানবোৰ কেইবাবাৰো বিবেচনা কৰো। তাৰ পিছত আনক সমাধান দিওঁ। কাৰণ এজন ব্যক্তিয়ে লোৱা ভুল সিদ্ধান্তই মানুহৰ জীৱন ধ্বংস কৰিব পাৰে। যদি সঠিক সিদ্ধান্ত লোৱা হয় তেন্তে জীৱনটো ভাল হ'ব পাৰে আৰু ভুল সিদ্ধান্তই জীৱনটোক নৰক কৰি তুলিব পাৰে। গতিকে সিদ্ধান্ত সৰু হওক বা ডাঙৰ হওক আমি মৌন হৈ বুদ্ধিমান ৰূপে লোৱা উচিত। কোনো এটা সিদ্ধান্তৰ বিষয়ে মনে মনে চিন্তা কৰিলে এটা সঠিক সমাধানৰ সৃষ্টি হয়। এতিয়া বন্ধুসকল, আমি এই কাহিনীৰ পৰা জানিব পাৰিলো যে আমাৰ জীৱনত সফলতা লাভ কৰিবলৈ সঠিক সিদ্ধান্ত লোৱাৰ ক্ষমতা অতি প্ৰয়োজনীয়।